মাটিং খাংসৰ মাধ্যমিক বিদ্যালয়ত বিয়া হোৱা ছাত্ৰ ছাত্ৰীসকলক আমাৰ স্কুলত নামভৰ্তি কৰিবলৈ দিয়া নহ'ব দিয়া নহয়, কাৰণ আমাৰ ছাৰে আমাৰ স্কুলখনক যেতিয়াৰ পৰা আমাৰ ছাৰ অহা হৈছে প্ৰিন্সিপাল শ্ৰীযুত অশোক গগৈ ছাৰ, তেতিয়াৰ পৰা আমাৰ বিদ্যালয়ৰ বহু উন্নতি হৈছে। আমাৰ টিংখাং উচ্চতম মাধ্যমিক বিদ্যালয়ৰ এতিয়া নামো হৈছে আগতকৈ বহুত, আমাৰ এইবাৰ ৰিজাল্টো ভাল হৈছে বহুত। টিংখাং আমাৰ স্কুলত ছাৰে নীতি নিয়ম কৰিছে যে ল'ৰাবোৰে চুলি দীঘল কৰিব নোৱাৰে, আঙুঠি পিন্ধিব নোৱাৰে, তাৰপিছত স্কুলত এই ভালপোৱা চালপোৱাও হ'ব নোৱাৰে, এই ছোৱালীবোৰে বা ল'ৰাবোৰে আঙুঠি চাঙুঠি পিন্ধা নহ'ব, আঙুঠি চুৰি চুলি নট বেলেগ কাপোৰ স্কুলৰ ড্ৰেছৰ বাহিৰে বেলেগ কাপোৰ পিন্ধি ল'ৰা ছোৱালী আহিব নোৱাৰে। ছেকেণ্ড ইয়েৰ হওক বা ফাৰ্ষ্ট ইয়েৰ হওক ছেকেণ্ড ইয়েৰ হওক সকলো ল'ৰা ছোৱালী এটা সময়তে ওলাই যাব পাৰে বাহিৰলৈ, ছেকেণ্ড ইয়েৰ ল'ৰা ছোৱালী যেতিয়া মন তেতিয়া ওলাই যাব দিয়া নহয়, পলাই গ'লেও ইয়াত একশ্যন এটা লোৱা হয়, মানে ছাৰে নিৰ্দিষ্ট এটা ইয়াত নিয়ম বান্ধি দিছে। আৰু ইয়াত ছাৰে আমাৰ প্ৰাৰ্থনা সভা সকলোৱে ৰাতিপুৱা 9 বজাৰ পৰা আৰম্ভ হয়, সকলোৱে উপস্থিত থাকিব লাগে ইয়াত, সকলো গেট তাৰপিছত যোনে যোনে দেৰি হয় সিহঁতক বিদ্যালয়ত সোমোৱা দিয়া নহয় বা সিহঁতি দেৰি কৰিলে গেট বন্ধ কৰি দিয়া হয়। সকলো ষ্টুডেণ্টৰ কাৰণে এটা নিৰ্দিষ্ট সময় আছে, টিচাৰৰ কাৰণে এটা নিৰ্দিষ্ট সময় আছে, যোনে সকলোৱে সেইটো সময়ত আহি পাব লাগে। আমাৰ শিক্ষয়িত্ৰী সকলো ছাৰ বাইদেউ আমাৰ কাৰণে বহুত কৰি আছে। আমাৰ এতিয়া ছাৰ অহাৰ পৰা ক্লাছো বহুত ভালকৈ হয়, ইয়াত ভুল কৰিলে শাস্তি প্ৰদান কৰা হয়, ল'ৰা ছোৱালী সকলোকে সমানভাৱে শাস্তি দিয়া হয়, কাকো একো এৰি দিয়া নহয়। আমাৰ প্ৰিন্সিপাল ছাৰ ক'বলৈ গ'লে বহুত ভাল, যেতিয়াবা ছাৰ আহিছে আমাৰ সকলোৱে মনৰ কথাবোৰ ক'বলৈ একো এইটো নালাগে, ছাৰক আমি মনৰ কথা নিজেই খুলি পিনে ক'ব পাৰোঁ। আৰু এই বিদ্যালয়ৰ আমি কিছুমান মই নিয়ম বান্ধি দিছিলোঁ, ইয়ালৈ ফোন আনিব নোৱাৰিব, ইয়াত ল'ৰাই কাণফুলি পিন্ধিব নোৱাৰিব, ইয়াত ল'ৰাই চুলি দীঘলকৈ ৰাখিব নোৱাৰিব, আৰু সকলোৱে পৰিষ্কাৰ পৰিচ্ছন্নভাৱে আহিব লাগিব, ছোৱালীয়ে আঙুঠি নিপিন্ধে, ল'ৰাই খাৰু নিপিন্ধে, ল'ৰাৰ কাণফুলি নাই। আৰু আমি আহিব দিন ধৰি ইয়াত শিখৰ ৰজনীগন্ধা এই ধৰণৰ পেকেটৰ আমি আহিবলৈ দিয়া নাছিলোঁ, সেইটো যথেষ্ট গুৰুত্ব দিয়া হয়। আৰু সেই তেতিয়াৰ পৰাই লোৱাৰ সাৱধানতাৰ বাবে আজি ছাত্ৰ ছাত্ৰীসকলে এইটো ফলাফল দিবৰ কাৰণে সক্ষম হৈছে। আৰু ভাল লাগিছে এইকাৰণেই যে চৰকাৰী বিদ্যালয়ৰ প্ৰতি যিটো অৱহেলা, সেই অৱহেলাটো ক্ৰমান্বয়ে আমি দূৰ কৰিব চেষ্টা কৰিছোঁ। আৰু আমি আশা ৰাখিছোঁ যে চৰকাৰী বিদ্যালয়ৰ পূৰ্বৰ গৰিমা আমি পুনৰ ঘূৰাই আনিব লাগিব, আৰু চৰকাৰী বিদ্যালয়ৰ যিটো বদনাম সেইটো নাইকিয়া কৰিব লাগিব। এইখিনি প্ৰচেষ্টা আমি হাতত ৰাখিছোঁ, আমি ছাত্ৰ ছাত্ৰী অভিভাৱক আৰু শিক্ষক শিক্ষয়িত্ৰীসকলক ধন্যবাদ জ্ঞাপন কৰিছোঁ। টিংখাং উচ্চতৰ মাধ্যমিক বিদ্যালয় যাতে এখন জাকত জিলিকা বিদ্যালয় হয় আৰু ইয়াৰ পঢ়ি থকা ছাত্ৰ ছাত্ৰীসকলে যাতে সকলো দিশতে, কেৱল পঢ়া শুনা বুলিয়ে কথা নাই, যে সকলো দিশতে যাতে পাৰ্গত হয়, এক মানৱীয় পৰিৱেশ সৃষ্টি কৰাৰ ক্ষেত্ৰত যাতে অগ্ৰণী ভূমিকা লয়। আৰু ইয়াৰ ছাত্ৰ ছাত্ৰীসকলৰ যিটো মানে ব্যৱহাৰ সেইটো আমি অভিভূত হওঁ, প্ৰত্যেকে খুব শান্তভাৱে থাকে আৰু নিজৰ কৰ্তব্যৰ প্ৰতি সচেতন হৈ থাকে।